যিসকল প্ৰাৰ্থীয়ে যোৱা একত্ৰিছ অক্টোবৰ দুহেজাৰ একৈছ তাৰিখে অনুষ্ঠিত হৈ যোৱা টেটত উত্তীৰ্ণ হৈছে তেওঁলোকে আমাৰ ওঠৰ ছেপ্টেম্বৰ দুহেজাৰ একৈছৰ যি ডি ইৰ এল পি ইউ পিৰ যিটো ভেকেঞ্চি আছিলে তাত এপ্লাই কৰিবৰ কাৰণে তেখেতলোকৰ এটা অসুবিধা হৈ আছিলে যে তেওঁলোকে চাৰ্টিফিকেটখন পোৱা নাছিলে টেটৰ যিহেতু অনলাইন এপ্লাই কৰোঁতে তাত টেটৰ মাৰ্কশ্বিট কাম চাৰ্টিফিকেটৰ যি চাৰ্টিফিকেট নাম্বাৰ সেইটো তাত উল্লেখ কৰিব লাগে কিন্তু আজি এটা ন'টিছ ওলাইছে আপোনালোকে ন'টিছটো দেখা পাইছে ইয়াত কোৱা হৈছে যে আপোনালোকে এতিয়া আপোনালোকৰ যি চাৰ্টিফিকেট নাম্বাৰ দিব গৈছিলে অনলাইন এপ্লিকেশ্যনখনত তাত আপোনালোকে চাৰ্টিফিকেট নাম্বাৰ নিদি আপোনালোকে টেটৰ ৰোল নাম্বাৰটো দি আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু আমাৰ এপ্লাই কৰা লাষ্ট ডেট হৈছে একত্ৰিছ ডিচেম্বৰ দুহেজাৰ একৈছ গতিকে আপোনালোকে আজি আজিৰ পৰা আপোনালোকে এপ্লাই কৰিবলৈ আৰম্ভ কৰি দিয়ক আপোনালোকে টেটৰ ৰোল নাম্বাৰটো বহুৱাই আপোনালোকে এপ্লাই কৰিব পাৰিব ন'টিচটো আপোনালোকে চাই যাওক মই ন'টিছটো এবাৰ গাই দিছোঁ ন'টিছটোত লিখা আছে দ্য এম্পাৱ কমিটি অন এলিমেণ্টেৰী টেড গভ্ট অফ আছাম হেড কণ্ডাক্টেড দ্য জেনেৰেল টেড একজামিনেশ্যন ল'ৱাৰ এণ্ড আপাৰ প্ৰাইমেৰী লেভেল অন থাৰ্টি ফাৰ্ষ্ট অক্টোবৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান এণ্ড দ্য ৰিজাল্ট হেজ বিন ডিক্লেয়াৰ্ড অন ফিফটিন ডিচেম্বৰ টু থাউজেণ্ড টুৱেণ্টি ওৱান পোন্ধৰ তাৰিখে আমাৰ ৰিজাল্টটো দিছিলে নাও ইফ দ্য ছাকচেছফুল কেণ্ডিডেটছ ডিজায়াৰ টু এপ্লাই অনলাইন ফৰ দ্য প'ষ্ট অফ ৰেগুলাৰ টিচাৰ্ছ এণ্ড দ্য ডাইৰেক্টৰ অফ ডাইৰেক্টৰেট অফ এলিমেণ্টাৰী এডুকেশ্যন আছাম এগেইনষ্ট দ্য এডভাৰটাইজমেণ্ট নাম্বাৰ ই ই এডভাৰটাইজমেণ্ট নাম্বাৰটো এইটিন ছেপ্তেম্বৰ দুহেজাৰ একৈছ ডে চেল ভিজিট দ্য অফিচিয়েল ৱেবছাইট অফ ডি ই আছাম দেট ইজ ডি ই ডট আছাম ডট গভ ডট ইন আপোনালোকে জানেই এই ৱেবচাইটটোৰ যোগেদি আপোনালোকে এই প'ষ্টবোৰত এপ্লাই কৰিব পাৰিব হাই অভাৰ টিল দে ৰিচিভ দেয়াৰ চাৰ্টিফিকেট এণ্ড মাৰ্কশ্বিট ইছুড এগেইনষ্ট দেয়াৰ টেট কোৱালিফিকেশ্যন দে উইল বি এলাউড টু এণ্টাৰ দ্য টেট ৰোল নাম্বাৰ

এতিয়া এপ্লাই কৰিব পাৰিব টেট ৰোল নাম্বাৰ আৰু স্কৰ কাৰ্ডেৰে চ' এইখিনিয়ে আছিল আজি ভিডিঅ'টিত এইখিনি খবৰ আপোনালোকক দিবৰ বাবে এই ভিডিঅ'টো আগবঢ়ালোঁ ভিডিঅ'টো কেনে পালে ভাল লাগিলে লাইক এটা কৰি দিয়ক শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকে খবৰটো পায় আৰু এপ্লাই কৰিব পাৰে আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছে তেন্তে চেনেলটো ছাবসক্ৰাই কৰি ৰাখিব যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' মোৰ পাই থাকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ